ইয়াত বেংগলোৰত নাহৰ আছে নাই কাৰ ঘৰত আছে কাৰ ঘৰত নাই কিন্তু মই জানো নাহৰ গছজোপা ৰুব লাগে চব জেগাত আৰু নাহৰ গছজোপাই ইটছ লাইক গোটেই ছিজনটোত ছটামান কালাৰ দেখুৱায় আৰু নাহৰৰ তেল যিটো সেইটো বদ্ড ইম্পৰ্টেণ্ট তেল কিন্তু সেইটো আমাৰ মানে নাজানে মই সেইকাৰণে নাহৰ নাহৰ কৈ থাকোঁ নাহৰক যিদিনা চিনি পাব সেইদিনা মোকো চিনি পাব যদি চিনি নাপায় সকলোলৈকে নমস্কাৰ আজি ভীষণ গৰমৰ দিন কিন্তু আমি লাহে লাহে গৰম যে আছে পাহৰিবলৈ ধৰিছোঁ কাৰণ এইটো এণ্টাৰটেইনমেণ্ট আৱাৰ এণ্টাৰটেইনমেণ্ট ডে সেইকাৰণে আৰু মই কি কথাটো ক'ব বিচাৰিছিলোঁ জুবিনৰ লগত মোৰ সম্বন্ধ এইটো অৱশ্যেতে হেৰিয়ে চুমিৰে ঠিকেই কৈছে জুবিনৰ জীৱনী মই লিখিলোঁ এই কথাটো এটা ৰেকৰ্ড হ'ল বোধই পৃথিৱীত কোনো বাপেকে পুতেকৰ জীৱনী লিখা নাই আৰু এতিয়ালৈকে জুবিনৰ জীৱনৰ ওপৰত যিমান কিতাপ লিখা হৈছে অনেক কিতাপ লিখা হ'ল মই বজাৰত দেখিছোঁ কিন্তু এখনতো এই সেই দেশটো নাই য'ত যিখন কিতাপ পঢ়িলে জুবিন বোলা মানুহটোৰ কলিজালৈকে চাব পাৰি সেই বস্তুটো কিতাপবোৰত নাই এজন মানুহে এতিয়া চেষ্টা কৰি আছে বৰপেটাত জুবিনৰ ওপৰত ফুল লেংথ জীৱনী এটা লিখিবলৈ মোৰ লগত লগত আহি আলোচনা কৰে মই কওঁ যে দুহেজাৰ ন চনলৈকে জুবিনৰ বিষয়ে মই যি লিখিলোঁ ইয়াৰ পিছত কিতাপ লিখিলে এইখন নচলিব আৰু মানুহে ভাল নেপাব আপুনি দুহেজাৰ ন চনৰ পিছৰখিনি জুবিনক লিখক সেইখিনিৰ বিষয়ে খুব কম মানুহে খুব ভালকৈ জানে আৰু অলপতে আজি কি পে কিছুদিনৰ আগলৈকে পেপাৰত কিছুমান প্ৰবন্ধ সৰু সুৰা নতুন লিখকে আৰু আগ্ৰহী লিখক জুবিনৰ ফেন বিশেষকৈ তেওঁলোক তেওঁলোকে সৰু সৰু আৰ্টিকুল কিছুমান লিখিলে জুবিনৰ ওপৰত এই কথাটো মই কোনোবা মই এখন পেপাৰেহে পঢ়ো দৈনিক অসম দৈনিক অসমত কিবা ওলালে মই সেইটো পঢ়ো মনত ৰাখোঁ কিন্তু মোৰ আমাৰ ঘৰৰ পিছপিনে আমাৰ চুবুৰীতে কলাহল নামৰ ঘৰটোত এজন মানুহ আছে পদ্মপাণী তেখেতে চব কথাই পঢ়ে চব পেপাৰ পঢ়ে এইবিলাক সৰু সৰু আৰ্টিকুলবিলাক গোটাই থয় এতিয়া ৰিচেণ্টলি জুবিনৰ ওপৰত এখন সৰু পুস্তিকা ওলাবলৈ উলিয়াবৰ কাৰণে এটা প্ৰেছে খুব জোৰ দি আছে আৰু সেই জোৰটো পদ্মপাণীৰ মূৰত পঢ়ে আৰু পদ্মপাণীয়ে জোৰটো আনি মোৰ মূৰত থয় ত' এতিয়া সেই কিতাপখন লিখোতে যিখিনি পাৰোঁ মই সাহাৰ্য কৰিছোঁ তেনেই সামান্য কিন্তু কিতাপখন লিখা হ'ব পুস্তিকা আকাৰত কাৰণ ডাঙৰ কিতাপ চবে আজিকালি কিনি পঢ়িবলৈ অসুবিধা হ'ল পুস্তিকা আকাৰে যদি দহখন কিতাপ বাহিৰ হয় সেইটোও প্ৰফিটেবল সেইটো এটা কথা আৰু জুবিনক সমালোচনা কৰা জুবিনক এনেধৰণৰ সমালোচনা কথা নহয় ধৰক আৰ্ট গান ইত্যাদিত কিবা কথাত কেতিয়াবা মই মোৰ মন্তব্য মোৰ দৃষ্টিভংগী এটা তাৰ আগত প্লেচ কৰোঁ আৰু এইটো কথা কৈ দিওঁ যে মোৰ মনত যিটো খেলালে এইটো ভৱিষ্যতৰ কথা সেইটো কথা যদি তুমি হয় বা সত্য বুলি ভাবা ফ'ল' কৰিবা যদি নেভাবা সত্য বুলি ফ'ল' নকৰিবা কিন্তু মই মোৰ কৰ্তব্য কৰিলোঁ মই তোমাক ক'ব লাগে সৰুখিনিক মোৰ ল'ৰা ছোৱালী বা ওচৰ চুবুৰীয়া সকলোকে কথাখিনি মই কৈ দিওঁ বছ মোৰ দায়িত্ব সিমানতে শেষ তাৰ আগতে কথা ক'বলৈ মাতিলেই যেতিয়া এষাৰ কথা নকৈ নোৱাৰিলোঁ আজি এই বিষ্ণু ৰাভাৰতো মৃত্যু দিৱস এইটো এটা খুব ডাঙৰ কথা আবেলি এজন ফ্ৰেণ্ডে হেৰিয়াত এ হোৱাটছএপত মোলৈ এখন ফটো পঠিয়াই দিলে ফটোখন ঊনৈশ চৌষষ্ঠি চনত চনৰ নৱেম্বৰ মাহত বিষ্ণু ৰাভা মই আৰু আৰু তিনিজন ছাত্ৰ জে বি কলেজৰ আমি কলেজত এনুৱেল ফাংচন পাতিছিলোঁ মই কালচাৰেল ছেক্ৰেটেৰী আছিলোঁ বিষ্ণু ৰভাগ তেজপুৰৰ পৰা মতাই নিছিলোঁ আমি ৰাতিপুৱাৰ পৰা কৃষ্ণা ৰাতিপুৱালৈকে এই গোটেইবাৰ চৌবিছ ঘণ্টা আমি চাৰিটা ল'ৰা আৰু বিষ্ণুৰাভা একেলগে আছিলোঁ দিনটো যিমান কাম কৰিছোঁ ঘূৰিছোঁ তেওঁৰ লগত গধূলি ফাংচনত এনেকৈ যোগ দিছোঁ মই গায়ক নহয় একো নহয় একো নহয় কিন্তু সাহিত্য অনুৰাগী বোধ হয় সেইকাৰণেই মই এইবিলাকত ঘূৰি ফুৰোঁ তো সেই ফটোখন জে বি কলেজৰ যেতিয়া পঞ্চাছ বছৰীয়া বোধহয় বাৰ্ষিকী হ'ল তাত এখন বৰ ডাঙৰকৈ স্মৃতি গ্ৰন্থ উলিয়ালে তাত খুব ডাঙৰকৈ বৰ মনোমোহাকে বিষ্ণুৰাভাৰ সৈতে ছবিখন দিয়া আছে এই ছবিখন মই দেখিলোঁ আৰু ভাল লাগিল কিন্তু সেই যিদিনাখন সেই ঘটনাটো হৈছিল যোৰহাট জে বি কলেজত তাৰো এখন ফটো লৈছিলোঁ আমি ষ্টুডিঅ'ত গৈ পেলাই ষ্টুডিঅ'লৈ গৈ পেলাই বিষ্ণুৰাভাকো লৈ গৈছোঁ গাড়ীত ষ্টুডিঅ' এটা খোলাই থৈছোঁ যে ফটো এখন ল'ম বিষ্ণুৰাভা আহিছে ফটোখন ললোঁ সেইখনৰ কপিটো মোৰ ক'ত হেৰাল ক'ব নোৱাৰো ইমান কেমেৰাৰ আহ যাহ হ'ল আমাৰ জীৱনত মোৰ জীৱনত বিশেষকৈ তাৰপিছত ল'ৰাই ডাঙৰ কেমেৰা ল'লে ডাঙৰবোৰ অহা যোৱা হ'ল আগতে মোৰ সৰু হেণ্ডেল হেণ্ডেল কৰিব পৰা কেমেৰা আছিলে সেইবোৰো বহুত হ'ল সাত আঠটামান মই ভাঙিলো হেৰুৱালো কিবা হ'ল সেই তাৰ লগে লগে তেনেকৈ ফটোৰ এলবামবোৰ বাঢ়ি যায় সময়ত সেই এলবামবোৰৰ দমৰ মাজত সেই বিষ্ণু ৰাভাৰ ফটোখন আমাৰ সৈতে তোলা সেই ফটোখন ক'ৰবাত হেৰাল নেপালোঁ কিন্তু আজি আবেলি মোৰ বন্ধুজনে ফটোখন পঠিয়াই মোক স্মৃতিৰ গৰাখৰ পৰা যেন উদ্ধাৰ কৰিলে মই যেন বিষ্ণুৰাভাৰ ওচৰত ঋণী আছিলোঁ তেওঁৰ ছবিখন হেৰুৱাই পেলাই আজি যেন বিষ্ণুৰাভাৰ ছবিখন ঘূৰাই পাই মই তেওঁকেই আকৌ ঘূৰাই পালোঁ আকৌ এটা দিন যেন তেওঁৰ লগত মই কটাম চৌবিছ ঘণ্টা যোৰহাটৰ ব্ৰদৈ হোটেলত ভাত খাম চাহ খাম দিনটো কটাম কলেজী আজি বন

আপুনি কওক জীৱন যাত্ৰা মই জুবিন গাৰ্গ হোৱালৈকে মোক ঠেলি দিয়া মানুহ হৈছে পাপু পাপু আৰু মা অভি মাও আছিলে আৰু এতিয়া আলোচনা সমালোচনাৰ কথা স্বমীৰে কৈছে হয় কিতাপখনৰ বাবে মোক আলোচনাও কৰিছে সমালোচনাও কৰিছে সেইটো কাৰণে ধন্যবাদ কাৰণ মই দুয়োটা বস্তু ভাল পাওঁ আৰু অসমত আচলতে মই এটা ক'বলৈ গ'লে মই আজিলৈকে ইমান বছৰ গান গালোঁ পঁচিছ বছৰ গান গালোঁ চিনেমা কৰিলোঁ ভালকৈ কোনো আলোচনা কৰিব নাজানে কোনো সমালোচনাও কৰিব নাজানে কথাটো সেইটো আৰু মই দুয়োটা বস্তুৱেই ভাল পাওঁ মই সদায় কওঁ যে আইম লাইক ৱাটাৰ এতিয়া পানীটো নহ'লেও নহয় নহয় পানী বাঢ়িলেও গালি খাব লাগে পানী শুকালেও গালি খাব লাগে কিন্তু পানীটো দৰকাৰ সদায় চ' বি লাইক ৱাটাৰ মাই ফ্ৰেণ্ড থেংক ইউ